গেৰালা পুলিচৰ লেৰেলা হোৱাৰ চেষ্টা। ডেডলাইন 16 আগষ্ট, সময় নাই হাতত, আগফালে ঢোলহেন পেট্ৰে লগাইছে পয়মাল। কাম কৰক নকৰক, পেট কিন্তু ঠিকেই বনাইছে। পাছে এতিয়া সেই পেটেই কাল হ'ল এইসকল গায়ে গাড়ীয়ে প্ৰকাণ্ড পুলিচৰ বাবে। আৰক্ষী সঞ্চালকৰ মাত্ৰ এটা ঘোষণাত থৰকা চুটি হেৰুৱাইছে এখেতসকলে। জিম কি বস্তু বুজি নোপোৱা এইসকলে এতিয়া চাকৰি ৰক্ষাৰ শেষ যুঁজত নামিছে। পুৱা গধূলি নিয়মিত শাৰীৰিক কচৰত কৰিবলগীয়া হৈছে। কেনে এটা অসহ্য জীৱন, হাইৰে হাই। অতিৰিক্ত মেদ পেট ডাঙৰ পুলিচৰ বিপদ, শৰীৰৰ মেদ কমাবলৈ দিনে নিশাই চলিছে অনুশীলন। এয়া শিৱসাগৰৰ দৃশ্য। বৰপুখুৰী পাৰত ওজন হ্ৰাস কৰাৰ যুদ্ধ চলিছে। অনুশীলন আৰম্ভ কৰিলে কি নকৰিলে সাংবাদিক গৈ ওলালেই। প্ৰায় ৱেটটো কমিছে, মানে 3 কেজি কৰো কমিছে দৈনিক। আপোনাৰ নামটো তৰুণ দৰা। হয়, কমিছেনে? এতিয়া আছিলে 5 কেজি, এতিয়া ৱেট কমিছে 5 কিলো কমিছে। হয় হয়, ইয়াৰ বহু সংখ্যক আৰক্ষী আচলতে ওজন মেদবহুলতা কমাবলৈ সক্ষম হৈছে। মাৰি থওক, বদলিব আগে ডাইনে ওপৰ। দুই একৰ মেদ কমিছে, মনটো ভাল লাগিছে, চাকৰিটো কিবাকৈ ৰখিব বুলি ধাৰণা কৰিছে। কিন্তু একাংশই টেষ্ট মেচে খেলি আছে এতিয়াও। মৰিগাঁৱতো হাহাকাৰ লাগিছে। 16 আগষ্টৰ পৰা BMI পৰীক্ষাৰ কাৰণে থৰকা চুটি হেৰুৱাইছে সকলোৱে। সমগ্ৰ অসমতে আচলতে এনেদৰে BMI টেষ্টৰ বাবে প্ৰস্তুতি চলাই আছে অসম আৰক্ষীৰ লোকসকলে। কেনেকুৱা লাগে ৰাতিপুৱা আহি? ভাল লাগে, ভাল লাগে, সদায় ফিজিকেল এক্সাৰচাইজ কৰি ভাল লাগে, আৰু কৰিলে দিনটোৰ কাৰণে গোটেই গাটো ভাল লাগে। মেদবহুল আৰক্ষীৰ খাৱন পোৱন সকলোকে দিনে নিশাই কেনেকৈ শ্লিম হ'ব পাৰি তাৰেই চিন্তা। কোকৰাঝাৰতো একেই দৃশ্য। কোকৰাঝাৰ জিলা আৰক্ষী ছাউনীটো মেদ হ্ৰাস কৰাৰ কচৰত চলিছে পুৱা গধূলি। টাৰ্গেট এতিয়া চুৰ ডকাইত নহয়, টাৰ্গেট কাৰ কিমান কেজি কমিল। কাৰোবাক যদি ওজন জোখা মেচিনটোৱে সামান্য সকাহ দিছে, কোনোবাৰ বাবে হতাশাই আৱৰি ধৰিছে। মাছে মঙহে ডকচি বনোৱা পেটটোৰ ওজন কমাবলৈ কম কষ্ট কৰিবলগীয়া হোৱা নাই। মানে ডিউটি থাকিলেও মানে তাৰ ওপৰ নিচিনা মানে আমি এইখিনি মানে কৰি অন্তত আমি নিজকে মানে আমি সুস্থ সবল মানে ৰখাৰ কাৰণে আমি প্ৰয়াস কৰি আছোঁ, মানে আমি যাতে আমি ভৱিষ্যতত মানে অসম পুলিচৰ কাৰণে আমি মানে এটা সুস্থ শৰীৰ মানে লৈ কিনে আমি যাতে মানে ছাৰ্ভিচটো দিব পাৰোঁ। মুচকুচা ৰাখি পেটটো বনাই ব্যাগুম ৰূপ লোৱা একাংশ পুলিচে পাহৰি গৈছিল ফিটনেছ বুলিও যে কিবা এটা বস্তু আছিল। লাহে লাহে এতিয়া জিপি সিঙৰ কৃপাত পুনৰ মনত পেলাইছে। পিছে দেখা যাওক কৰ পানী কলৈ যায়। কেৱল কনিষ্টেবল কেইজনক ধৰিলেই নহ'ব, পেট ওলোৱা DSP SP কেইজনো যাতে তালিকাত সোমাই সেয়া ৰাইজে লক্ষ্য কৰিব, কাৰণ পেট পেটেই। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, যোৰহাটৰ পৰা গৌতম বৰা আৰু মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। I don't know.